স্কট পুনৰবাৰ আপোনাৰ লগত আদৰণি জনাইছোঁ। আজি আমি দেখুৱাম মাছ, এই মাছ আৰু বিলাহী আলুৰে কেনেকৈ ৰান্ধিব লাগে পাতকৈ, সেইটো আমি আপোনালোকক দেখাম। তেতিয়াহ'লে চাই লওক কেনেকৈ মাছবিলাক ধুই ল'লে হ'ল। মই ধুই লৈ আনিছোঁ, আগতে ধুই লৈ আনি তাৰপিছত অলপমান হালধি ইয়াতে মই অলপ অলপ দিয়ে লৈছোঁ। হালধি এনেকৈ দিলে হ'ল, অলপমান হালধি এনেকৈ দি তাৰপাছত অলপমান দিব নিমখ, অকণ নিমখ দিব এনেকৈ, নিমখ দি তাৰপাছত আটা অলপেই দিব, কিন্তু বেছিকৈ নিদিব, বেছি হ'লে বেয়া হ'ব, অলপমান দিলে হ'ল। দি এতিয়া ইয়াক ভালকৈ সানি লওক, এনেকৈ সানি ল'লে হ'ল। সানি লৈ চাব যাতে পানীখিনি নাথাকে, পানীখিনি ভালকৈ আঁতি পেলাব, এনেকৈ হ'ব লাগিব গোটেইকেইটা, এনেকৈ ধুনীয়াকৈ আঁতি চাপি চাব লাগিব। চাওক এতিয়া আমি ইয়াক সেই মাছবিলাকক ভাজিম। চাই লওক তেলখিনি গৰম হৈছে, এতিয়া আমি মাছবিলাক ভাজি ল'ম। এনেকৈ এনেকৈ এপি চেপি ভাজি হ'ল। এতিয়া মোৰ গোটেইখিনি দিয়া হৈ গ'ল। এতিয়া মাছখিনি ৰঙা নপৰাৰ লগত ভালকৈ ভজা নহ'লৈকে আপোনালোকে চাই থাকক। ভজা হোৱাৰ পাছত মই আপোনালোকক দেখাওঁ। তো চাই লওক আপোনালোকে এতিয়া মাছবিলাক ওলোটাই দিলে হ'ল, এনেকৈ এনেকৈ গোটেইটো পিচ ওলোটাই দিলে হ'ল। মাছখিনি আমাৰ হৈ গ'ল। এতিয়া আমি কাঢ়ি ল'লে হ'ল এই গোটেইবিলাক মাছখিনি আমাৰ এখন এখন এটা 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 পিচ কৰি কাঢ়ি ল'লে হ'ল। লগেলগে মাছখিনি কৰি থকাৰ লগে লগে আপোনালোকে বিলাহী আলু যাবছোঁ। চাই লওক মই গোটেইবিলাক কাঢ়ি ল'লোঁ, মাছ এনেকৈ ৰঙা হ'ব লাগিব মাছেই, তেতিয়াহে গম পাব যে মাছখিনি ভজা হৈছে ভালকৈ। গতিকে ইয়াৰ পিছত আমি আঞ্জাখন ৰান্ধিম। তে চাই লওক মই গোটেইখিনি যোগাৰ কৰি লৈছোঁ। ইয়াত জ্বালা আছে, অলপমান জিৰা গুড়া আছে, পিঁয়াজ আছে, আলু আছে, বিলাহী আছে আৰু আমাৰ ইয়াতে পাঁচফোৰণ অলপ আছে। গতিকে আমাৰ এইখিনি যোগাৰ এইখিনি কৰি দিলে হ'ল। ইয়াত বাদে বেলেগ একো দিব নালাগে, ইয়াতে আদা নহৰু আমাৰ নালাগে। এতিয়া ডাইৰেক্ট আমি কি দিলে হ'ল, মাছেই তাতে আঞ্জাখন ৰান্ধাৰ কাৰণে প্ৰথমতে, গতিকে আমি প্ৰথমতে চাই লওঁ এই যোগাৰবিলাক দিলে হ'ল যে প্ৰথমতে দিম আমি পিঁয়াজ। পিঁয়াজখিনি দিলে হ'ল, এয়া পিঁয়াজ দিলোঁ আমি, পিঁয়াজ দিলে হ'ল, গোটেইখিনি পিঁয়াজ দিলে হ'ল। তাৰপাছত দিলে হ'ল আমাৰ জ্বালা, এইটো হৈছে জ্বালা, জ্বালাবিলাক দিব লাগিব। তাৰপাছত দিব লাগিব পাঁচফোৰণ, পাঁচফোৰণবিলাক দি মই অলপ লাৰি দিলোঁ এইটো বস্তুটো, এনেকৈ লাৰি অলপ টাইম পাছত, অলপ টাইম পাছত দিব আলু, এনেকৈ আমি আলুবিলাক দিব লাগিব। আলুবিলাক দি এনেকৈ লাৰি থাকিলে হ'ল। আলুবিলাক নিজালৈকে বিলাহী কিন্তু নিদিব, বিলাহী আলহী সিজাৰ পাছতহে দিব লাগিব। গতিকে লাৰি থাকিলে হ'ল আমাৰ। চ' এতিয়া অলপমান হালধি দিলে হ'ল, অলপমান দিলেই হ'ব, এই চামুচেৰে আধা চামুচ দিলেই হ'ব। চ' লাৰি দিয়ক ভালকৈ। চ' তাৰপিছত নিমখ দিলে হ'ল। চ' এতিয়া আমাৰ বিলাহী আলুবিলাক সিজিব ধৰিছে আৰু, আলুবিলাক সিজিছেয়ে, গতিকে আমি ইয়াৰ বিলাহী দিব পৰা হৈছোঁ। গতিকে বিলাহীখিনি দিলে হ'ল। চ' বিলাহী দিয়াৰ পাছত এনেকৈ লাৰি দিলে হ'ল বস্তুবিলাক। চ' এতিয়া ঢাকন দি থ'লে হ'ল 15-20 মিনিটমান, জুইটো চিমত দি পেলাই। চ' এতিয়া 15 মিনিটমান হোৱাৰ পাছত এই ঢাকনখন উঠাই এনেকৈ লাৰি দিলে হ'ল আৰু জুইহে বঢ়াই দিলে হ'ল এইবিলাক এনেকৈ। তাৰপাছত নেক্সট টাইম যেতিয়া আৰু ড্ৰাই হেণ্ড হ'ব তেতিয়াহ'লে আপোনালোকে পানী দিলে হ'ল। কিন্তু পানী দিয়াৰ আগতে এটা বস্তু দিব লাগিব, এই জিৰাটো দিব লাগিব। মই কৈ আছোঁ আপোনালোকক এনেকৈ তৰাৰি থাকক এইটো বস্তু। চব এতিয়া ড্ৰাই হেণ্ড হৈছে, গতিকে জিৰা অলপ অলপমান দিলে হ'ল, আধা চামুচমান দি মেথ লাৰি দিলে হ'ল। এতিয়া পানী দিব লাগিব আমাক, এই প্ৰায় হৈছেই গোটেইখিনি। চ' আমি এইবাৰ দিম পানী, এই পানীটো দিলে হ'ল আপোনালোকক লগা অনুযায়ী। এয়া চাওক এতিয়া মোটামুটি 10 মিনিটমান উতল অহা কল থৈ দিয়ক। উতল অহাৰ আগতে দিব লাগিব মাছ, মাছটো দিয়াৰ আগতে মই কৈ আছোঁ আপোনাক, মাছটো কিন্তু উতল আহিলেহে দিব লাগিব, এনে দিলে হ'ব নাই। এই চাই লওক এনেকৈ উতল অহাৰ পাছত সেই মাছটো দিব লাগিব। গতিকে মাছবিলাক দি দিব আপোনালোকক যে চাওক। এনেকৈ দিয়াৰ পাছত আপুনি মোটামুটি 10 মিনিটমান সময় আৰামত থাকিব দিয়ক, যাতে পানীখিনি অলপ শুহি যায়, গোটা হয় আৰু কালাৰটো আহে। গতিকে ৰাখি থৈ দিয়ক। এয়া দেখিছেনে কেনে ধুনীয়া কালাৰ আহিছে। গতিকে আপোনালোকে ভিডিঅ'টো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টা বটনটো তৎক্ষণাত দবাই দিব, দেৰি নকৰিব। আৰু এতিয়া এনেকুৱা হোৱাৰ পিছত আপোনালোকে 5-15 মিনিটমান পাছত যেতিয়া ঠাণ্ডা হ'ব তাৰপিছত খালে হ'ল, বঢ়িয়া লাগিব খাই। চ' আজিৰ কাৰণে থেংক ইউ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ।